মই কালি এমএলএ কেক্টা এটা কৰিছো ভাল কেক্টাৰে মানে এমএলএ কিন্তু আইজে এমএলএ কি কোনো সময়তে তহতে এইটো কৰিব নাপাই নহয় আরে মই এখন ঘৰত নমস্কাৰ বন্ধু বান্ধৱী সকল মই নিত্য নিৰঞ্জন ভাই স্বাগতম জনাইছো মোৰ ইউটিউব চেনেলত মানে কি হৈছে আজি ৰাতি ভিডিঅ' বনাইছো দেখিছে আপোনালোকক কাকডুঙাত খোৱা অনুষ্ঠানৰ মই ভিডিঅ' দি আছো আজি কি হৈছে কাকডুঙা বাঘধোৱা ফিল্ডত সদায় অনুষ্ঠান হৈয়ে থাকে দেখিয়ে থাকে বাঘধোৱা ফিল্ডৰ বিষয়ে আপোনালোকক ক'লোঁ বাঘধোৱা ফিল্ড কেলি হ'ল সেইটো ক'লো আজি বাঘধোৱা ফিল্ডত থিয়েটাৰ পাতিছে বিনা পানী থিয়েটাৰ পাতিছে আমাৰ সম্পাদক মতে নে সম্পাদক সভাপতি মহোদয় আছে কেলি পাতিছে উদ্দেশ্য ব্যাখ্যা কৰিব লাগিব কেলি পাতিছে আমি কাকডুঙা বাঘধোৱা ক্ৰীড়া সন্থা হাজাৰতে বিনা পানী থিয়েটাৰক আমন্ত্ৰণ কৰি আনিছোঁ আমাৰ বহুতখিনি কাম কৰিব লগা আছে কাৰণ এইটোৱে আৰু এতিয়া আচলতে এখেতলোকে ৰাইজক মানে ব্যক্তিগত প্ৰফিটৰ কাৰণে পতা নাই হয় নহয় এতিয়া এতিয়া ক্ৰীড়া সন্থা বা এই ফিল্ডখনৰ মানে উন্নতিৰ কাৰণে পাইছে বহুত পুৰণা খেলপথাৰ হয় এখন বাকী চৰকাৰে দিছে নাই কিবা চৰকাৰে সাহাৰ্য আছে আমাৰ ফিল্ডখন চৰকাৰে বনাই দিছে বাৰু চৰকাৰে বনাইছে বাকী চৰকাৰে ধন্যবাদ থাকিল বাকী এই যে এইটো কৰিছে তেওঁলোকে হয়তো বিহু চিহু কিবা কিবি কৰিব চাগে আগলৈ আমাৰ এইম আছে এইম আছে হয় নহয় এইম আছে ঠিকে আছে থিয়েটাৰ পাতিব লাগে আৰু এওঁলোকৰ নিচিনাকৈ এই যে ভিতৰুৱা এটা আমাৰ কাকডুঙা অঞ্চলখন বহুতে ভিতৰুৱা বুলি ভাবি থাকে যে ঘুকুত কাকডুঙা বুলি ভাবে কিন্তু এইবাৰ কাকডুঙাত দেখাই দিছে যে কাকডুঙা অসমৰ ভিতৰত নাম জ্বলা জেগা নহয় জানো আৰু তাৰে প্ৰমাণ কি যে ইমান ডাঙৰ ডাঙৰ অনুষ্ঠান আৰু এতিয়া বিনা পানী থিয়েটাৰত মানুহ সমাগম মানে ৰাইজে ভাগৰুৱা হোৱা নাই কিন্তু অনুষ্ঠান নহয় জানো ভাল ভাল লাগিছে ৰাইজৰ সমাদৰ আমাৰ লগত আছে আমাৰ মৃদুদা আছে আমাৰ সমাৰোহত লাগি লাগি একদম এই খিনা মিনা একেটো হৈছিলে আকৌ এটা পুষ্টিকৰ খাদ্য খাইছে অকট অকট হৈছে হয় নহয় কেনেকুৱা লাগিছে ভাল লাগিছে আমি এনেকুৱা থিয়েটাৰ বা এনেকৈ চাই ভাল পাওঁ আৰু অসমীয়া সংস্কৃতি আৰু আগৰ পৰা আমি থিয়েটাৰ লগত মানে চাই ভাল পাওঁ নাটক কৰি ভাল নাপাওঁ কিন্তু চাই আমি কৰিবলৈ দৰ্শকো নাই পাথৰ মাৰিব ভাল লাগিছে ইমান জনসমাগম দেখিছোঁ আৰু সকলো ৰাইজকে আহ্বান জনাইছোঁ কাৰণ আমি এনেকুৱা যাত্ৰা পাৰ্টিসমূহক আমিয়ে জীয়াই ৰাখিব লাগিব যিহেতু আজি ধৰক আজি কি হয় বহুতে বহুতে এ ক্লাছ থিয়েটাৰ চাবলৈ যায় এই যিখন বিনা পানী হয় এ ক্লাছ নহ'ব পাৰে কিন্তু ইয়াৰ কাহিনী বৰ সুন্দৰ নহয় কাহিনীটো সুন্দৰ আমি চাইছো ধুনীয়া বহুত সুন্দৰ সুন্দৰ কাহিনী আৰু সদায় সৰু থিয়েটাৰে চাব লাগে কাহিনী ভাল আচল মজাটো আচলতে সেই কাহিনীবিলাক ক্লাছত পৰিব নহয় জানো বি ক্লাছত কিন্তু কাহিনী ধুনীয়া কালি ৰাইজে ভাল পাইছে খালি বতৰৰ প্ৰতিকূল হোৱা নাই কাৰণে অকণমান দিগদাৰ হৈছে আজি আজি বতৰ ধুনীয়া আজি ফালি দিব আজি একদম আমাৰ মাজত বহুত দৰ্শক আছিলে কালি কালি বহুত দৰ্শক আছে ভাল লাগিছে ছাতি লৈ লৈ বহুত দৰ্শক আছিলে ছয় সাতশ দৰ্শক মানে কাক মোৰ ভিডিঅ'টো যোগে এইটোৱে যে মই ভিডিঅ'টো যোগে মই এই থিয়েটাৰখনৰ প্ৰমোশ্যন নাই কৰা মই অঞ্চলটোৰ এটা নিউজ দিছোঁ যে আমাৰ কাকডুঙা অঞ্চলত যে বাঘধোৱা ফিল্ড এখন আছে এই ভিতৰুৱা অঞ্চলত যে আমি থিয়েটাৰ আনিব পাৰিছোঁ অহা বছৰলৈ আমি কিন্তু ডাঙৰ ডাঙৰ থিয়েটাৰ আনিম সংকল্প ল'ব লাগিব আমি চেষ্টা কৰিম ঠিক আছে দেখাম এইবিলাক টিকেট কাউণ্টাৰত দেখাম এই টিকেট কাউণ্টাৰত দেখাম ভেটিচন নাই কেনেকুৱা লাগিছে কালি কিমান মানুহ হ'ল কালি যথেষ্ট মানুহ হৈছে বৰতৰা চাই যথেষ্ট মানুহ হৈছে এইফালে আমাৰ উমেশ ছাৰ আছে কওক এই ক্ৰীড়া সন্থাই যে আনিছে ৰাইজৰ কাৰণে আনিছে এই খেলখনৰ উন্নতিৰ কাৰণে আনিছে নহয় জানো অঁ খেল খেলপথাৰখনৰ উন্নতিৰ কাৰণে আনিছে আজি এইটো থিয়েটাৰ বিনা পানীৰ দ্বিতীয় নিশা কালি অকণমান অসুবিধা এটা হ'ল এইটো তাকে কৈছোঁ ৰাইজে থিয়েটাৰ চাবলৈ হ'লে এনেকুৱা ধৰণৰ থিয়েটাৰ চাব লাগিব য'ত কাহিনী পাব নহয় জানো হয় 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 কালি কাহিনীটো কিন্তু একদম মন পৰসা একদম মনত চুই গৈছে কাইলৈ কি আছে কাইলৈ কাইলৈ ৰাইজক মাতি দিয়ক কাইলৈ কি আছিলে নাটক হেৰাল আছে কাইলৈ কাইলৈ নিশ্চয় হেৰাল আছে সকলোকে নিমন্ত্ৰণ কৰি দিয়ক সকলোকে নিমন্ত্ৰণ কৰিছোঁ বাগদা অঞ্চল কি এখন খেলপথাৰ হ'লে গেলেৰী 80 টকা মুঠেই 80 টকা আহি যাব পাৰে নহয় জানো হয় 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 এইফালে দৰ্শক আহিছে অ কালি চালা নাই কালি চালা নাই মই কৈছোঁ যে কাকডুঙাত এইখনেই প্ৰথমখন ফিল্ড আপুনি যিখনত মাহেকত নহয় মাহেকত প্ৰতিদিনেই কিবা নহয় কিবা এটা অনুষ্ঠান হৈ থাকে আৰু বছৰেকতো ডাঙৰ দুটা বা এটা অনুষ্ঠান হৈ থাকে হৈ থাকে আপোনাৰ একদম গুৱাহাটী কিনাৰত ফিল্ড অনুভৱ কৰক হয় বৰ বাঘধোৱা ফিল্ডত মানে সুন্দৰ এটা পৰিৱেশ চলি আছে আজি দ্বিতীয় নিশা কালি অলপ বতৰৰ কাৰণে অলপ খেলি মেলি হ'ল আজি দৰ্শকৰ আমি বিপুল সঁহাৰি পাইছোঁ ঠিক আছে দেখ এইফালে গেলেৰী চলি আছে কিমান টিকি গৈছে আজি কিমান বিক্ৰী কৰিছে গৈ আছে অলপ এইফালে গেলি গেলি পুৰা বিক্ৰী জানা নাই তাত বোলো উঠাই দিওঁ আপোনালোককো আকৌ হয় নাই ভাল ভাল
Kali aku Medical kia boleh aru? Liver kia? Karena mau dah kabi, mal kali liver kisi dah sama. Toto gusar lapne, bayar toto khubi dah lage. Manu donmo boleh kabi, manu murliu kabi ha? Mal tu khaba khubi dah lage ha? Toto liver mana belak tapun kia? Tension, tension, beta ha? Hal boleh aru mal kabi? Toto gusar lapne, toto kela pagla kukuru gusar lapa sih sana. Mal, khabi na, eh, mal, hal hello sana kote, khawat bicar kota, ekam kuri bini malah, ekam orang itu mal khawan hoy, belak liver lupa mal khabi, murgi liver khabi, sagur liver khabi, sur liver tu masih jabo, malah liver he khay, sur liver tu masih jabo, hello, mana ya mara, naya rakit jo, aru jadi bici serius tu khobar jadi, kanba lagu no hoy, mana khabi na khabi. Sendal sakali. Enaknya kita kusimu bisu. Mohon sendal sakali. Enaknya kusimu
করে হুমে দেব আরে ডিউটি রাতি হে দিনত হয় জি আরে বহুত বস্তু অফার দিছি মই নক বলি হে জি মই কইছি ডিউটি করি থাকা টাইম যদি মই কিবা কে সেটে ভয় যাও ডেট বুড়ি নিগিনে ঘর থয়ে আরে বলে পুশ বর্তন ফ্রি এক টাকা দিব না ওরে বলি হে থ্যাংক ইউ থ্যাংক ইউ এই পিছে থাকল তো কি এই এলাকালা থাকুন না কি রেল গাড়ি থাকুরি রেল গাড়ি কি করবো লাগে জানা কি যেটা রাতি হে যদি দিনে পড়ে রাতি যেটা রাতি ট্রেন খান চলি থাকিব আগতে হেডলাইট তো থাকে হেডলাইট সেই যদি কিবা কে ফিউজ যায় ফিউজ গেলি ল্যাম্প লৈ কিনে রেল খান আগে কেমনটা উপর আছে ঠিক আছে দেখাইছো দোকান পোহা আছে আমার টিটকনত দেখাই যাও কালি ওলাইছে আমার রমেশ দা আইছে এই রমেশ দা এই বাবা তুইটা চাবো না আসলে কাকর ডোঙার ভিতরে ওখ মানুষ যেন পালো অমিতাভ কাম লগ কেনকা লাগিছে একদম বঢ়িয়া টিকেট লৈছে নাই নে বিশিষ্ট অতিথি না দেখিছো কেনকা লাগিছে কক ককাই ভাই দুইজন আহিছে কেনকা লাগিছে একদম বঢ়িয়া বঢ়িয়া কক কেনকা লাগিছে বঢ়িয়া লোহাখিনি যে কৰিছে কেনকা লাগিছে বঢ়িয়া লাগিছে বন্ধু বান্ধব ইতিমধ্যে নাটক চালো রাইজ ওলাইছে আও কেনবা গেলে চাই কেনবা গেলে ভাল লাগিল ঐ নেহা কেনবা গেলা দেখালো ধুনীয়া ৰাইজ খুব সুন্দৰ হৈছে গানটো ভাল লাগিলে খাপলাং গাঁৱীয় ভাল লাগিলে চাই ভাল লাগিলে ভাল লাগিলে কমিটি ধুনীয়া হল কাইলে মাতি দিয়া হৈ তই চালি না একদম ব্যস্ত হৈ ব্যস্ত হৈ থাকিলো ঠিক আছে সকলোকে গুড নাইট জনাই দাদা ভাল লাগিল দেই আপোনাৰ অভিনয় চাই ভাল লাগিল ভাল লাগিছে মই অতুল শইকীয়া আপোনাৰ অভিনয় ৰাইজে চাই ভাল বোলে খাটালি বাজিছে কাকডুঙলৈ অহাৰ কাৰণে ধন্যবাদ জনাইছোঁ কাকডুঙাৰ সমূহ ৰাইজক ধন্যবাদ জনাইছোঁ আমাক যেনেদৰে সহায় সহযোগ কৰিছে একচুৱেলি নাটকখন কৰোঁতে বৰ ভয় লাগিছে পুৰ চাইলেঞ্চ চাই আছে নাটকখন আমাৰ নিজৰ ডাইলগকেইটা ক'বলৈকে ভয় লাগে ক'ৰবাত কিবা লাগি যাব পাৰে নেকি
এটো ভাল লাগিছে আমাৰ আটো খাইকা মোৰ ননাই নগাঁও আপুনি নেগেটিভ কেৰেক্টাৰ কৰে নে কেতিয়াবা পজিটিভ কৰে মই কৰো কৰো পজিটিভো কৰো কালি কিবা আছে নে আপোনাৰ আছে আছে কালি কালি ভাল কেৰেক্টাৰ আছে নে নেগেটিভ মই কালি এমএলএ কেৰেক্টাৰ এটা কৰিছো ভাল কেৰেক্টাৰ মানে এমএলএ কিন্তু আইছে এমএলএ এমএলএ বুলি ভাল বুলি নকয় আজি আজিকালি সমাজত এমএলএ ভাল বুলি নকয় নেগেটিভ পজিটিভ আছে মানে তাৰ পিছতে অকণমান দুইটাই দুইটাই মানে তাতে আছে আৰু ঠিক আছে ভাল লাগিল মই মানে ভিডিঅ' বনাওঁ আমি কাকডঙাৰ অনুষ্ঠানবিলাকত মই ভিডিঅ' দি যাওঁ হা ঠিক আছে ভাল লাগিল আপোনাৰ লগ পাই ঠিক আছে ধন্যবাদ এফালে কলা কখনি এজনকো লগ পালোঁ দাদাজনক পালোঁ তেখেতে ধুনীয়া অভিনয় কৰিলে ঠিক আছে সকলোকে নমস্কাৰ জনাই গুড নাইট টাটা বাই বাই লাগি অঁ আমাৰ টাটা বাই বাই লাগি আছে কোৱা কিবা এটা গুড নাইট কৰি দিয়া কেনেকুৱা লাগিলে চাই ভাল লাগিলে ঠিক আছে ভাল লাগিলে বাই বাই